Alhamdulillah. আজিৰ ব্লগটো বেডৰ পৰাই ষ্টাৰ্ট কৰিলোঁ। এয়া দেখিছেনে ৰায়াই কেনেকৈ হাঁহি আছে। ৰাতিপুৱা তাই সোনকালে সাৰ পায়, সাৰ পাই পিনে মুখেৰে অকলে অকলে এনেকৈ বুৰ উৰাই থাকে। আৰু আজিকালি এলাৰ্ম দিব নালাগে, তাইৰ মাতটোৱে আমাক উঠাই দিয়ে। আৰু মই ৰাতিপুৱা উঠিয়ে প্ৰথম কাম কৰোঁ, খিৰিকীবোৰ খুলি দিওঁ। কিবা এটা ভাল লাগি যায় উঠিয়ে, যেতিয়া খিৰিকীৰ ওচৰত আহোঁ কিবা মনটো এটা শান্তি পায়। আৰু মোৰ পিছে এই হেবিটটো ইয়াৰ পিছতহে হৈছে। বিয়াৰ আগতে যেতিয়া আম্মাই খিৰিকীবোৰ খুলি দিছিলে ৰাতিপুৱা, তেতিয়া কৈছিলোঁ যে আম্মা তুমি ইমান ৰাতিপুৱা ৰাতিপুৱা খিৰিকীবোৰ খুলি দিয়া। এতিয়াহে গম পাইছোঁ ৰাতিপুৱাৰ বতাহটো কিমান ভাল লাগে যেতিয়া গাত চুই যায়। আৰু এয়া দেখিছেনে, বহুদিন আগৰে পৰা ভাবি আছিলোঁ পাৱাৰটো অকণমান চেক কৰিম, কিন্তু যাবতো নোৱাৰোঁ। ৰায়েক লৈ পিনে বাহিৰত যাবলৈ ভালো নালাগে এইখিনি সময়ত, আৰু তাই যিহেতু সৰু আছে অকণমান প্ৰব্লেম হৈ যায়, সেইটো কাৰণে ঘৰতে মাতি দিলোঁ। আৰু এয়া দেখিছেনে, মই সদায় কনফিউজ। যেতিয়া মোৰ কিবা এটা বস্তু ল'ব লগা হয় সেইখিনি সময়ত মোক কনফিউজনে আগুৰি ধৰে। এয়া দেখিছেনে, কান্দি আছে, বদমাইছে, কান্দি আছে। কেমেৰাটো দিয়াৰ লগে লগে কান্দ বন্ধ। মই ইউটিউবাৰ, মই সেইটো কাৰণে কেমেৰাৰ আগত নাকান্দো। ৰ'বা দেই, মই আহি আছো দেই। মই এইপিনে আকৌ কাপোৰো ধুব দিছোঁ। এবাৰ ষ্টাৰ্ট চ' সেইপিনে কাপোৰখিনি ধুই থাকক। আৰু ইয়াতে সেইপিনে মিতুৱে কৰি আছে মিতুৰ কাম, মানে মোৰ কাৰণে বাদাম চলাই আছে। আৰু মই ৰায়াক এতিয়া ফিট কৰাই পিনে মাছাজ কৰি দিম। আহি গ'লো, ইয়াৰ মাম্মা ইজি আৰ গাইজ। ৰায়া আলহামদুলিল্লাহ, এতিয়া মই ৰায়াক মাছাজ কৰি দিম। নাবা তুমিতো কাপোৰ খুলি দিলে ভাল পোৱা, তুমি কাপোৰ খুলি দিলে ভাল পোৱা। দেখিছেনে এনেকৈ ভৰি মাৰি আছে, তাই কাপোৰ খুলি দিলে খুব ভাল পায়। আৰু এইযোৰ কাপোৰ অকণমান ডাঙৰ অৰ্ডাৰ কৰিছিলোঁ, এইবাৰ ট্ৰেটো 6 মান্থছ দিছোঁ, সেইকাৰণে ডাঙৰ হৈছে কাপোৰবোৰ। আৰু অকণমান লুজ হ'লে ভাল হয় আচলতে, সেইকাৰণে লুজ বেষ্ট। তাই ভৰি ভৰি ইয়াতে আছে, কচাই থৈ দিছে। ৰায়া চে হাই, হাই, বাই বাই কৈ দিয়া, বাই কোৱাই কৈ দিয়া, বাই বাই কৈ দিয়া। কোৱা যে মই এতিয়া মাছাজ কৰিম, আপোনালোকক অকণমান পিছত লগ কৰি আছো। চ' গাইজ, ৰায়াক এতিয়া মই ৰেডি কৰি দি আছোঁ। হৈ গ'ল মাছাজ, হৈ গ'ল আৰু স্পঞ্জ বাথো হৈ গ'ল। তাই কান্দি আছো যে দেখাওঁ, মানে কান্দাৰো বন্ধ হৈ যাব যে সেইটো কাৰণে দেখাব ওলাইছো। দেখিছেনে এতিয়া কান্দা বন্ধ। মোৰ যে বহুত ভয় লাগে তাইক কাপোৰ পিন্ধাই দিব। দেখিছেনে গাইজ, কেমেৰা চাই আছে পুৰা। আমাৰ ৰায়াক একো বেলেগ চোৱা বস্তু নিদিলে হ'ব, ওপৰত যদি মোবাইলটো ওলমাই থওঁ সেইটোও চাই থাকিব। এয়া যে বাচ্ছাবোৰক যে কিবা দি দিয়ে খেলনা চোৱাৰ কাৰণে, আমাৰ ৰায়াক ফোন দিলে হ'ল। এইপিনে চোৱাচোন, ইয়া ইয়া ইয়া। মিতু যাব ওলাইছে, মিতু ক'ত, মিতু নাই। আৰু মই দেখিছিলে যোৱাৰ সময়ত আকৌ কাপোৰ মেলি দিব গৈছে, মই মেলি দিম ন জীৱন।
ইয়াতে বটা নাই এইটো বেলকনি দিম বুলি ভাবিছিলো কথা নাই শুকাইছে না স্পিন কৰি গৈছে আজি গামোচাৰে ফৰ্টি একেবাৰে গোটেই বেলকনিতে এবাৰ আকৌ টিভি কিনে চাই আছে দেখিছিলে জগনি জগনি এই বগনি বগনি আজি বাবা যান টাটা নো টাটা নো ডুডু নো ডুডু নো ডুগু ডুগু I love you. Love you.